নমস্কাৰ ছাত্ৰত্ৰীসকল তোমালোকক কাৰে ক্লাছেছ আমাৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'ত আমি আলোচনা কৰিম ক্লাছ নাইনৰ মেথামেটিক্সৰ চেপ্তাৰ ছেভেন ত্ৰিভুজৰ কেইটামান এম চি কুৰ ওপৰত ছাত্ৰত্ৰীসকল তোমালোকৰ ত্ৰিভুজ চেপ্টাৰৰ পৰা তিনিটা এম চিকুৰ কুৱেশ্যন আহিব ছাত্ৰত তোমালোকক ত্ৰিভুজ চেপ্তাৰৰ গোটেইকেইটা এম চিকুৰ ভিডিঅ' একাধিক্ৰমে যোগান ধৰিবলৈ চেষ্টা কৰিম তোমালোকৰ মেথেমেটিক্সৰ চেপ্তাৰ ওৱান চেপ্তাৰ টু চেপ্তাৰ ফ'ৰ চেপ্তাৰ ফাইভ চেপ্তাৰ ছিক্স

কোন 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 তৃতীয় অপশ্যনত দিছে বাহু কোন বাহু আৰু চতুৰ্থ অপশনত দিছে কোন বাসু কোন এতিয়া চোৱা আমি জানো যে ত্ৰিভুজৰ সৰ্বভমতাৰ বিধ হ'ল চাৰিটা আৰু সেই চাৰিটাৰ পৰা বাহু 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 হ'ল এটা বাহু কোন বাহু হ'ল এটা আকৌ কোন বাহু কোন হ'ল এটা কিন্তু কোন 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 এইটো ত্ৰিভুজৰ সৰ্বভমতাৰ বিধি নহয় এইটো হ'ল ত্ৰিভুজৰ সাদৃশ্যতাৰ বিধি গতিকে ছাত্ৰ ছাত্ৰীসকল এই কুৱেশ্যনটো ৰাইট আনচাৰ হ'ব এংগুল তাৰপিছত কুৱেশ্যন এটা সমবাহ ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ কি কৈছে এটা সমবাহত্ৰিভুজ আৰু এই সমবাস ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ কিমান হ'ব এই কুৱেশ্যনটো কৰিবলৈ হ'লে আমি প্ৰথমে জানিব লাগিব যে সমবাস ত্ৰিভুজ কাকৈ সমবাহত্ৰিভুজ নেকি যি ত্ৰিভুজৰ আটাইবোৰ বাসুৱে সমান সেই ত্ৰিভুজক কি বুলি কোৱা হয় সমবাহত্ৰিভুজ সমবাহ ত্ৰিভুজৰ প্ৰতিটো বাসু সমান হয় আৰু প্ৰতিটো কোনো সমান হয় এতিয়া আমি জানো যে এটা ত্ৰিভুজৰ তিনিটা কোণৰ সমষ্টি হল এশ আশী ডিগ্ৰী কিমান ডিগ্ৰীট্টি ডিগ্ৰী সমষ্টি এতিয়া যিহেতু সমবাহিভু সমবাহ ত্ৰিভুজৰ বাসু সমানিগ্ৰী কে সমবাহু ত্ৰিভুজৰ প্ৰতিটো কোণৰ মাপ ছিক্সটি ডিগ্ৰী তাৰপিছত চোৱা নেক্সট কুৱেশ্যন যদি এটা সমকোণী ত্ৰিভুজৰ এটা সূক্ষ্মকোণ ফিফটি ডিগ্ৰী হয় তেন্তে আনটো হব কি কৈছে এটা সমকণী ত্ৰিভুজ এই সমকোণিত্ৰিভুজৰ এটা সূক্ষ্মকোণ কিমান কৈছে ফিফটি ডিগ্ৰী তেন্তে আনটো কিমান হ'ব আমাক কৈছে সমকোণী ত্ৰিভুজ এই সমকোণী ত্ৰিভুজৰ এটা সূক্ষ্মকোণ এতিয়া চোৱা এইটো হ'ল সমকোণ তাৰমানে নাইণ্টি ডিগ্ৰী সমকোণ কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী ধৰি লৈছোঁ এইটো এ বি চি এটা সমকোণী ত্ৰিভুজ এতিয়া চোৱা এংগল বি কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী এতিয়া আমাক কৈছে এটা সূক্ষ্মকোণ সূক্ষ্মকোণ মানে কিমান নব্বৈ ডিগ্ৰী ডিগ্ৰী সৰু ধৰি লৈছোঁ এ এ কোনটো কিমান ডিগ্ৰী বোলে ফিফটি ডিগ্ৰী এতিয়া চোৱা এংগুল এ কিমান হ'ল এংগল এ হ'ল ফিফটি ডিগ্ৰী আকৌ এংগল বিটো কিমান এংগুল বিটো হ'ল নাইণ্টি ডিগ্ৰী আৰু এংগুল চি এতিয়া আমি কি কৰিব লাগে উলিয়াব লাগে এতিয়া আমি জানো যে এটা ত্ৰিভুজত তিনিটা কোণৰ সমষ্টি হ'ল এশ আশী ডিগ্ৰী এতিয়া চোৱা এংগুল এ সূক্ষ্মকোণ যিহেতু কৈছে আমাক ফিফটি ডিগ্ৰী গতিকে আমি এইটো সুক্ষ্মকোণ ধৰি লৈছোঁ এংগুল এটো হ'ল ফিফটি ডিগ্ৰী তাৰপিছত চোৱা এংগল বি এংগুল বি যিহেতু সমকোণী ত্ৰিভুজ সমকোণ মানে কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী তাৰপিছত এংগল চিটো আমি কি কৰিব লাগে উলিয়াব লাগে এতিয়া চোৱা ফিফটি আৰু নাইণ্টি যদি আমি প্লাছ কৰোঁ তেতিয়াহ'লে কিমান হ'ব ফিফটি আৰু নাইণ্টি প্লাছ কৰিলে হ'ব ওৱান ফৰ্টি গতিকে ওৱান এইট্টিৰ পৰা ওৱান এইট্টিৰ পৰা যদি আমি ওৱান ফৰ্টি মাইনাছ কৰোঁ তেতিয়াহ'লে কিমান পাম ফৰ্টি ডিগ্ৰী তাৰমানে এই চি কোনটো কিমান ডিগ্ৰী হ'ব ফ'ৰ্টি ডিগ্ৰী হ'ব তাৰপিছত চোৱা নেক্সট কুৱেশ্যন দুটা ত্ৰিভুজৰ সৰ্বসন্মতৰ বাবে বিধিৰ সংখ্যা এতিয়া চোৱা প্ৰথম কুৱেশ্যনটো কৰোঁ আমি কৈছিলোঁ যে দুটা ত্ৰিভুজ সৰ্বসন্মতৰ বাবে বিধিৰ সংখ্যা কেইটা থাকে চাৰিটা থাকে গতিকে ইয়াত চোৱা কোনটো অপশ্যনত চাৰি দিয়া আছে অপশ্যন চিত দিয়া আছে গতিকে এই কুৱেশ্যনটো ৰাইট আনচাৰো অপশ্যন চি তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ ফাইভ এ বি চি এটা সমকোণী ত্ৰিভুজ ইয়াৰ এংগুল এ কিমান ডিগ্ৰী নাইণ্টি ডিগ্ৰী আৰু আমাক কৈ আছে এ বি ইজ ইকুৱেল এ চি চোৱা এইটো এ বি চি এটা সমকোণী ত্ৰিভুজ বুলি আমাক প্ৰথমে কৈছে মানে এ বি চি এটা সমকোণী ত্ৰিভুজ আৰু ইয়াত কি কৈছে এংগুল এ টু নাইণ্টি ডিগ্ৰী তাৰমানে ইয়াত আমি কি বুলি ধৰিছোঁ এ বুলি ধৰি লৈছোঁ হয়নে গতিকে এ তাৰপিছত এইটো বি এ টু চি আমাক কি কৈছে যে এ বি ইজ ইকুৱেল এ চি তাৰমানে এ বি যিমান এ চিও সিমানেই বুলি আমাক কৈছে কি কৈছে যে এংগুল বি আৰু এংগল চিৰ যুগ হ'ব তাৰমানে এই বি কোণৰ যুগ কিমান আৰু চি কোণৰ যুগ কিমান এতিয়া কুৱেশ্যন নম্বৰ থ্ৰী কৰোঁতে আমি কৈছিলোঁ যে এটা ৰাতিপুৱা তিনিটা কোণৰ সমষ্টি হ'ল এশ আশী ডিগ্ৰী এতিয়া এ কোনটো হ'ল কিমান ডিগ্ৰী বোলে এ কোনটো হ'ল নব্বৈ ডিগ্ৰী গতিকে বাকী দুটা মিলি পেলাই কিমান হ'ব লাগিব বাকী দুটা মিলি পেলাই নব্বৈ ডিগ্ৰী হ'ব লাগিব কিন্তু চোৱা আমাক কি কৈছে যে এ বি ইজ ইকুৱেল এ চি মানে এ বি ইজ ইকুৱেল এ চি বুলি আমাক দিয়া আছে তাৰমানে দুটা বাহু কি সমান দুটা বাহু আমাক সমান দি আছে গতিকে সমান বাহুৰ বিপৰীত কোনো কি হ'ব সমান হ'ব গতিকে চোৱা বি আৰু চি সমান সমান হ'ব লাগিব গতিকে চোৱা কিমান হ'ব ফৰ্টি ফাইভ ডিগ্ৰী আৰু ফৰ্টি ফাইভ ডিগ্ৰী হ'ব লাগিব কাৰণ দুটা মিলি পেলাই কিমান ডিগ্ৰী হ'ব লাগিব নাইণ্টি ডিগ্ৰী সমান সমান হ'ব লাগিব গতিকে শ্ৰদ্ধাৰ্থীসকল আজিৰ ভিতৰত আমি এইকেইটা এম চি গ্ৰলতে আলোচনা কৰিছোঁ ইয়াৰ পিছৰ ভিতৰত আমি আৰু কেইটামান এম চি গ্ৰলত আলোচনা কৰিম শ্ৰাদাৰ্থীসকল যদি তোমালোকে এই ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব